নুমলীগড়ত এটা পথে জিয়াটো ফুকাইছে ৰাইজক। নুমলীগড়ত পথৰ বিধ্বস্ত ৰূপ, পথৰ অৱস্থা দেখিলেই আপোনাৰ চকু কপালত উঠিব। নুমলীগড়ৰ গাতে লাগি থকা পুৰা বাংলাৰ পৰা বখিয়াল সংযোগী যিটো গড়কাপ্তানি পথ আছে, সেই পথটো একেবাৰে শোচনীয় অৱস্থাত আছে। ৰাইজে বহুবাৰ বিভাগীয় লোকক জনোৱাৰ পিছতো মেৰামতি নকৰিলে পথটো। পথৰ ওপৰত বৃহৎ বৃহৎ পুখুৰী খনি গাঁতৰ সৃষ্টি হৈছে, যাৰ ফলত স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ লগতে সাধাৰণ লোকৰো যাতায়াতৰ অসুবিধাৰ সন্মুখীন হবলগীয়া হৈছে। লগতে নুমলীগড় ৰেফাইনেৰীৰ নিচেই ওচৰতে থকা পুৰা বাংলাৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথটোৰ ওপৰতো বৃহৎ পুখুৰী। পুৰা বাংলাবাসী ৰাইজে এই জৰাচিহ্ন পথটোৰ মেৰামতিৰ বাবে নুমলীগড় ৰিফাইনেৰী কৰ্তৃপক্ষক তথা গড়কাপ্তানি বিভাগৰ লোকক জনোৱাৰ পিছতো পথটোৰ মেৰামতি হৈ নুঠিল। এই পথটোৰ ওপৰত থকা এটা প্ৰকাণ্ড গাঁতসমূহৰ পৰা ভয়ংকৰ দুৰ্ঘটনা হোৱাৰো সম্ভাৱনা আছে বুলি জানিবলৈ দিয়ে। এতিয়া লক্ষণীয় হ'ব পৰিৱৰ্তনৰ শ্লোগান দি দিছপুৰৰ মচনত দখল কৰা চৰকাৰখনে এই ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ অতিক্ৰম কৰিছে। বৰ্তমানলৈকে আমাৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথত দেখা গৈছে এটা বৃহত্তৰ গাঁত ওলাই গৈছে। ইয়াত সেই গাঁতটো আমি বাৰম্বাৰ দাবী জনাই আছিলোঁ, পুৰা বাংলাবাসী ৰাইজৰ তৰফৰ পৰা আমি গড়কাপ্তানি বিভাগক দাবী জনাইছিলোঁ, লগতে আমাৰ NRL কৰ্তৃপক্ষক আমি দাবী জনাইছিলোঁ। কিন্তু তেওঁলোকে যোৱা বছৰ আমি দাবী জনাওঁ, তেওঁলোকে এটা শিলগুটি আনি পেলাই তেওঁলোকে ইয়াত দলিয়াৰ ব্যৱস্থা কৰিলে, দুখনমান গাড়ী দি পেলাই। তাৰপিছত তেওঁলোকে আৰু একো ব্যৱস্থা গ্ৰহণ নকৰিলে, যাৰ ফলত নেকি আজি 3-4 বাৰমান ইয়াত প্ৰত্যেক মানে ঘণ্টাৰ মুহূৰ্তত ইয়াত এক্সিডেণ্ট হোৱা আমি দেখা পাইছোঁ। গতিকে আমি NRL কৰ্তৃপক্ষ তথা গড়কাপ্তানি বিভাগক আমি দাবী জনাইছোঁ, তেওঁলোকে অতি সোনকালে ইয়াৰ এটা ব্যৱস্থা লওক, নহ'লে ইয়াৰ এটা ভয়াৱহ পৰিস্থিতি বা ভয়াৱহ এটা ঘটনা আমি দেখিব পোৱা যাব। আৰু লগতে ইয়াত যিসমূহ বোকা পানীৰ যি সৃষ্টি হৈছে তাৰ ফলত ইয়াত ডেংগুৰ বেমাৰৰ প্ৰভাৱ আমি দেখি পাইছোঁ। গতিকে মই NRL কৰ্তৃপক্ষ তথা গড়কাপ্তানি নুমলীগড়ৰ পৰা নীল আকাশ ৰিপৰ্ট NE 365 লাইভ নুমলীগড়ৰ পৰা।